নমস্কাৰ, মোৰ নাম শ্ৰী ৰোহিত নাথ। মই সেয়া এটা কবিতা আবৃত্তি কৰিম। কবিতাটোৰ নাম ভাঙিব লাগিব শিল। কবি অম্বিকাগিৰি ৰায় চৌধুৰী। তই ভাঙিব লাগিব শিল, নোৱাৰো বুলিলে নহ'ব যে ভাই, ঢিলতে পৰিব ঢিল। ক্ষত বিক্ষত অংগ আৱৰি মুখেদি ৰক্ত পৰিব ভাগৰি, কলিৰা কণীও পৰিব ভাগৰি, তেহে খুলি যাব শিল। পৰি মৰি উঠি কোবাব লাগিব, তেহে পাষাণৰ বক্ষ ফেদিব, তেহে সুৰ ধুনি মাতৃ জাগিব, লৈ খৰ শতধাৰ। শত জনমৰ কলংক কালিমা, পুঁজি সাঁচি লোৱা গোলাপী কৰিমা, উটুৱাই নিব বাঢ়িব মহিমা, তেহে কলা বগা হ'ব মিল। নমস্কাৰ।